OTT প্ল্যাটফর্মত হেহুতিয়া ধারাবাহিক হীরামান্ডি দা ডায়মন্ড বাজারে হীরামান্ডি নামেৰে জনাজাত লাহোরৰ ঐতিহাসিক রেড লাইট অঞ্চলৰ চিত্ৰনেৰে দৰ্শকক মোহিত কৰিছে এই ধারাবাহিকখনে স্বাধীনোত্তৰ ভাৰতৰ পতিতাসকলৰ জীৱনৰ এক নাটকীয় আভাস দাঙি ধৰিছে যদিও হীরামান্ডিৰ জটিল আৰু সহকী ইতিহাসৰ এখন ছবিও বহন কৰিছে যিখন হীরামান্ডি অসমৰ সাংস্কৃতিক আৰু কলাত্মক কেন্দ্ৰ হিচাপে পৰিচিত আছিল সেই হীরামান্ডি বুলিলে আজি মানুহৰ মনত অন্য এক দৃশ্যপট ভাহি উঠে আৰু এই প্ৰতিবেদনৰ দ্বাৰা আমি হীরামান্ডিৰ বাস্তৱ কাহিনী উন্মোচন কৰিবলৈ চেষ্টা কৰিম মোগল যুগতে হীরামান্ডিৰ আৰম্ভণি হৈছিল মহাৰাজ ৰঞ্জিত সিংৰ শাসনকালত প্ৰধানমন্ত্ৰী হীৰা সিংৰ নামেৰে হীরামান্ডিৰ নামাকৰণ কৰা হৈছিল প্ৰথম অৱস্থাত হৈছৰ বজাৰ হিচাপে প্ৰতিষ্ঠা হোৱা এই বজাৰখন সাংস্কৃতিক কেন্দ্ৰলৈ বিকশিত হৈছিল আৰু এই সাংস্কৃতিক কেন্দ্ৰখনে বিভিন্ন অঞ্চলৰ পতিতাসকলক আকৰ্ষিত কৰিছিল য'ত তেওঁলোকে আয়ত্ত কৰা শাস্ত্ৰীয় সংগীত আৰু নৃত্য প্ৰদৰ্শন কৰিছিল হীৰামান্ডিৰ দেহুবজীৱিনীসকল কেৱল মনোৰঞ্জকেই নাছিল তেওঁলোক আছিল সংস্কৃতি আৰু অভিজাত্যৰ প্ৰতিমূৰ্তি সুক্ষ্মকলাৰ প্ৰশিক্ষণ লাভ কৰা পতিতাসকল কেৱল কবি সংগীতজ্ঞ আৰু নৃত্যশিল্পী নাছিল তেওঁলোকে মোগল দৰবাৰৰ সামাজিক আৰু সাংস্কৃতিক জীৱনতো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল তেওঁলোকৰ পতিতালয়সমূহ কেৱল নৃত্য গীত প্ৰদৰ্শনৰ স্থান নাছিল পতিতালয়খন আছিল বৌদ্ধিক সমাৱেশৰ কেন্দ্ৰ য'ত ৰাজনীতি কবিতা দৰ্শনৰ বিষয়ে আলোচনা কৰা হৈছিল ইতিহাসৰ বুকুত কেইবাগৰাকী পতিতায়ে ভাৰত উপমহাদেশৰ সাংস্কৃতিক আৰু সামাজিক তন্ত্ৰত এক অবিস্মৰণীয় চিন ৰাখিছে তেওঁলোকৰ ভিতৰত উল্লেখযোগ্য আছিল বেগম চামৰু যিয়ে এগৰাকী পতিতাৰ মৰ্যাদাৰ পৰা উঠি পশ্চিম উত্তৰ প্ৰদেশৰ সাৰধনা ৰাজধানীত শাসন কৰিছিল মৰাণ চৰকাৰ মহাৰাজ ৰঞ্জিত সিঙৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল আৰু মহাৰাজৰ ৰাজদৰবাৰত তেওঁ প্ৰভাৱৰ বাবে স্মৰণীয় লক্ষ্ণৌৰ শেষৰজন নৱাব ৱাজিদ আলী শ্বাহৰ পৃষ্ঠপোষকতাত ৱাজিৰানে চহৰখনৰ সাংস্কৃতিক জীৱনত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল ৱাজিদ আলী শ্বাহৰ প্ৰথম পত্নী বেগম হজৰত মহল কেৱল পতিতাই নহয় তেওঁ 1857 চনৰ চিপাহী বিদ্ৰোহৰ এগৰাকী গুৰুত্বপূৰ্ণ ব্যক্তি আছিল গৌহৰজান আছিল এগৰাকী শাস্ত্ৰীয় গায়ক যিয়ে ভাৰতৰ প্ৰথম গীত বাণীবদ্ধ কৰাৰ গৌৰৱ লাভ কৰিছিল জহৰাবাই আগৰৱালী শাস্ত্ৰীয় সংগীতৰ প্ৰতি তেওঁ অৱদানৰ বাবে আৰু দেশৰ পতিতাৰ চহকী পৰম্পৰাৰ অংশ হিচাপে পৰিচিত আছিল এই মহিলাসকল কেৱল মনোৰঞ্জকেই নাছিল তেওঁলোক আছিল শিক্ষাবিদ প্ৰভাৱশালী আৰু কেতিয়াবা বিপ্লৱী যিয়ে তেওঁলোকৰ যুগৰ ইতিহাস গঢ় দিয়াত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল ব্ৰিটিছ ঔপনিৱেশিক শাসনে হীৰামান্ডিৰ ধাৰণা আৰু মৰ্যাদাত এক উল্লেখযোগ্য পৰিৱৰ্তন আনিছিল এসময়ত নিজৰ শিল্পকলা আৰু বুদ্ধিমত্তাৰ বাবে শ্ৰদ্ধা কৰা পতিতাসকলে নতুন শাসন ব্যৱস্থাৰ অধীনত বিপত্তিৰ সন্মুখীন হ'বলগীয়া হৈছিল ব্ৰিটিছ কৰ্তৃপক্ষৰ তেওঁলোকৰ বৃত্তিৰ প্ৰতি থকা নৈতিক দৃষ্টিভংগীৰ ফলত তেওঁলোকৰ সামাজিক স্থান হ্ৰাস পায় আৰু হীৰামান্ডি সাংস্কৃতিক প্ৰতিষ্ঠানৰ পৰা ৰেড লাইট অঞ্চললৈ ৰূপান্তৰিত হোৱা আৰম্ভ হয় ভাৰত স্বাধীনতাৰ সংগ্ৰামত হীৰামান্ডি ৰাজনৈতিক আৰু সামাজিক সক্ৰিয়তাৰ কেন্দ্ৰ হৈ পৰিল কেইগৰাকীমান পতিতাই নিজৰ প্ৰভাৱ আৰু সম্পদ ব্যৱহাৰ কৰি স্বাধীনতা আন্দোলনক সমৰ্থন কৰিছিল নেতা আৰু বিপ্লৱীক আতিথ্য দিছিল আনকি ব্ৰিটিছ ৰাজৰ বিৰুদ্ধে প্ৰতিবাদত অংশগ্ৰহণ কৰিছিল তেওঁলোকৰ ব্ৰিটিছ বিৰোধী কাৰ্যৰ বাবে তেওঁলোকক প্ৰায়ে লক্ষ্য কৰি লোৱা হৈছিল তেওঁলোকৰ কোঠাত অভিযান চলাইছিল আৰু তেওঁলোকৰ কামক বেশ্যাবৃত্তি বুলি ব্ৰেণ্ড কৰা হৈছিল যাৰ ফলত তেওঁলোকৰ শিল্পৰূপ অবৈধ হৈ পৰিছিল তেওঁলোকৰ অৱদান যদিও উল্লেখযোগ্য ইতিহাসৰ বুৰঞ্জীত প্ৰায়ে উপেক্ষা কৰা হয় স্বাধীনতাৰ পৰৱৰ্তী সময়ত ভাৰত আৰু পাকিস্তানৰ বিভাজনৰ পাছত হীৰামান্ডিৰ অৱনতি ত্বৰান্বিত হয় এসময়ত সমাজত সন্মানৰ স্থান দখল কৰা পতিতাসকল পৰৱৰ্তী সময়ত নতুনকৈ গঠিত চৰকাৰসমূহে কঠোৰ নীতি নিয়ম আৰোপ কৰাৰ বাবে তেওঁলোক বহু বাধা নিষেধৰ সন্মুখীন হ'বলগীয়া হৈছিল যুগ যুগ ধৰি গঢ়ি উঠা চহকী সংস্কৃতিৰ ম্লান হ'বলৈ ধৰিলে আৰু পতিতাসকলৰ উত্তৰাধিকাৰৰ প্ৰতি ভাবুকি আহিল আজি হীৰামান্ডি নিজৰ পূৰ্বৰ গৌৰৱৰ কেৱল চাহ হিচাপে থিয় দিছে পাকিস্তানৰ লাহোৰৰ মাজমজিয়াত এতিয়াও এই অঞ্চলটো আছে যদিও হীৰামান্ডিৰ সাংস্কৃতিক তাৎপৰ্য বহু পৰিমাণে হ্ৰাস পাইছে এসময়ত উদযাপিত কলা আৰু পতিতাৰ সম্প্ৰদায়ক ইতিহাসৰ পদচিহ্নলৈ হ্ৰাস কৰা হৈছে পৰম্পৰাক জীয়াই ৰাখিবলৈ মাত্ৰ কেইজনমানেহে চেষ্টা কৰিছে প্ৰত্যাহ্বানৰ মাজতো হীৰামান্ডিৰ ইতিহাস আৰু সংস্কৃতি সংৰক্ষণৰ প্ৰচেষ্টা অব্যাহত আছে
শিল্পী, ইতিহাসবিদ, সাংস্কৃতিক কৰ্মীসকলে হীৰামন্দিৰ পৰা উৎপত্তি হোৱা গল্প আৰু শিল্প ৰূপসমূহৰ নথিভুক্তকৰণৰ বাবে অক্লান্তভাৱে কাম কৰি আছে। এই প্ৰচেষ্টাসমূহে নিশ্চিত কৰে যে পতিতাসকলৰ উত্তৰাধিকাৰ আৰু উপমহাদেশখনৰ সাংস্কৃতিক তন্ত্ৰত তেওঁলোকৰ অৱদানসমূহ পাহৰি যোৱা নহয়। ৰঞ্জিত সিঙৰ লাহোৰ বিজয়ে শাহি মহল্লাৰ সাংস্কৃতিক প্ৰাধান্য পুনৰ সজীৱ কৰি তুলিলে। পিছলৈ মহাৰাজা ৰঞ্জিত সিঙৰ প্ৰধানমন্ত্ৰী হীৰা সিং ডগ্ৰাই ইয়াক অৰ্থনৈতিক কেন্দ্ৰ হিচাপে কল্পনা কৰি হীৰা সিং ডি মণ্ডি নামেৰে জনাজাত শস্যৰ বজাৰ স্থাপন কৰি হীৰা মণ্ডিলৈ বিকশিত হয়। অঞ্চলটোৰ মহিলাসকলৰ সৌন্দৰ্যৰ প্ৰতি ব্ৰিটিছ ঔপনিৱেশিক শাসক তথা ভিক্টৰিয়ান সংৰক্ষণশীলতাই হীৰামণ্ডিৰ পৰম্পৰাগত নৃত্যশৈলীৰ ক্ৰমে অৱসান ঘটিলে। তথাপি হীৰামণ্ডিয়ে নূৰজাহান আৰু মুমতাজ শান্তিৰ দৰে পাকিস্তানী চিনেমাৰ তাৰকাক জন্ম দিছিল। আজি ই নিজৰ পূৰ্বৰ স্বৰূপৰ চাহ দিনত বজাৰৰ পৰা নিশা ৰেড লাইট এৰিয়ালৈ পৰিৱৰ্তিত হৈ নিজৰ ৰঙীন অতীতৰ খণ্ডবোৰহে সংৰক্ষণ কৰি ৰাখিছে।